জীৱনৰ সেই ভাল স্মৃতিবিলাকে আমাক সদায় এটা ভাল স্মৃতি এৰি যায় আৰু ঠিক তেনেকৈ বেয়া সময়বিলাকে সদায় আমাক এটা ভাল শিক্ষা দি গুচি যায় দিনটোৰ শেষত পুৰুষজন যেতিয়া ঘৰলৈ উভতি আহে শান্তিৰ আশাত তেতিয়া এগৰাকী পত্নীয়ে ইচ্ছা কৰিলে স্বৰ্গৰো সুখ দিব পাৰে আৰু ইচ্ছা কৰিলে নৰকৰ বেদনাও দিব পাৰে যিখন ঘৰৰ ছোৱালীৰ মাক বেছি চতুৰ সেইখান ঘর গই স্বামীর সংসার করবেন মাকর চতুরতার বাবে ছীর সংসার ভাগি যায় আপনার ছী বিয়া দিয়ার আগতে জোঁয়াইর ঘর আছে নে নাই পরীক্ষা করার আগতে বিল্ডিং বিল্ডিংঘর থাকা মানুষব মানুনে অমানবীয় পরীক্ষা করা বাবে খুবই গুরুত্বপূর্ণ এই পৃথিবীর সকল বস্তু মূল্যবান সেইটো হেৰাই যোৱাৰ পিছত আৰু বিচাৰি পোৱাৰ আগতে আপুনি আপোনাৰ জীৱনত তিনিটা বস্তুক লৈ জীৱনত কেতিয়াও লাজ নকৰিব সেয়া হৈছে এক নম্বৰ আপোনাৰ পুৰণি পোছাকযোৰ দুই নম্বৰ আপোনাৰ বৃদ্ধ মা দেউতা তিনি নম্বৰ আপুনি যি সৰল জীৱন যাপন কৰি আছে এজন পুৰুষ ইমানখিনিও বেয়া নহয় যিমানখিনি তেওঁৰ পত্নীয়ে ভাবে আৰু এজন পুৰুষ ইমানখিনিও ভাল নহয় যিমানখিনি তেওঁৰ মায়ে ভাবে গতিকে মানুহজন মানুহ হিচাপে কেনেকুৱা সেই কথা তেওঁৰ বন্ধুসকলে কিন্তু ভালদৰে জানে ডাঙৰ গছ লৰে কমকৈ ডাঙৰ মাছৰ কাঁইট কম জ্ঞানী লোকৰ কথা কম সৎ মানুহৰ সংখ্যা কম গুণী মানুহৰ মূল্য কম মৰা নৈৰ পানী কম খঙাল মানুহৰ ধৈৰ্য কম আর সুস্থ মানুহে খাই কম আপনার ভাল সময়ত গোটেই পৃথিবী আপনার কাখত থাকে আর যেটি আপনার বেয়া সময় কিন্তু নিজের কিন্তু আপনার কাশত না থাকে মন তো সকলোৰে ভাল যদিও কপাল সকলোৰে ভাল নহয় কারণ ইয়াত আমার ভাগ্য আর কর্ম দুয়োটাই কিন্তু সংযোজন থাকে মাতৃ পৰিয়ালৰ স্তম্ভ আর হৈছে ছাদ স্তম্ভ নোহোৱাকৈ যেনেকৈ সাদ ভাগি পড়ে আর সাদ নোহোৱাকৈ স্তম্ভর আশ্রয় না থাকে পৃথিৱীৰ সকলো সকল দেউতাই যেন কুশলে থাকে যদি আপুনি আপনার জীৱনত উৰিবলৈ না পায় হলে শিকক যদি দৌৰিবলৈ না পায় হলে খোঁজকাড়ি হিকক। যদি কাঢ়িবলৈ নাপায় না পায় হলে যাবলৈ হলেও চেষ্টা হলে চেষ্টা নকৰক নকরক জীৱনটোক কিন্তু যেনেকৈ নহলেও আগবঢ়াই লৈ যাব লাগিব আপোনালোকে এটা কথা মন কৰিবচোন আশা এনেকুৱা এটা বস্তু আপুনি যিমানেই কমকৈ আশা কৰিব সিমানেই কমকৈ দুখ পাব আপুনি জীৱনত কিছুমান মানুহৰ ঘৰৰ দুৱাৰত তলা লগোৱাতকৈ তেওঁলোকৰ নিজৰ মুখখনত তলা লগোৱা বেছি প্ৰয়োজন কাৰণ তেওঁলোকৰ কথাই কিছুমান মানুহৰ অন্তৰত যে বেয়াকৈ আঘাত দিয়ে মধ্যবিত্ত পরিয়ালের দেউতাকজনৰ সেই মানি আৰু আর ক্ষয় তেওঁৰ সেই জোতার যুড়ে জানে জীৱন সংগ্ৰামৰ কথা হৈ সলনি আৰু ভৱিষ্যতেও সলনি হৈ গৈ থাকিব কিন্তু আপনার মোৰ মরম ভালপোৱা আৰু বন্ধুত্ববোৰ যাতে একেদৰেই সদায় থাকে এটা কথা সদায় লক্ষ্য কৰিব মিছা কথাবোৰ শুনিবলৈ তেতিয়াই বেছি ভাল লাগে যেতে সঁচা কথাটো আগৰ পৰাই জনা থাকে আমি সদায় আমাৰ সন্মুখত দেখা সেই দাপোনখনেই হৈছে মানুহৰ প্ৰকৃত বন্ধু যাৰ সন্মুখত হাঁহিলে সিও হাঁহে আপুনি যদি কান্দে সিও কান্দে কিন্তু আঘাত কৰিলে আঘাত নকৰে বৰঞ্চ নিজেই ভাঙি যায় আপোনাৰ জীৱনত তিনিটা বস্তু খুবেই গুৰুত্বপূৰ্ণ সেইটো হৈছে আপোনাৰ বিশ্বাস আপোনাৰ বন্ধুত্ব আর আপনার ভালপুরা অবহেলায় আপনার যানই রাজত্ব করব ভালপুরা কিন্তু তাত মূল্যহীন হয়ে লাহে লাহে আপোনাৰ ভালপাব এদিন হেৰাই গুছি যাব প্ৰেমৰ আরম্ভণিতে মানুহে জীবন পর্যন্ত দিবলই সাজু হয় কিন্তু প্রেম পুরণি হলে মানুষে সময় অলপমান দিবল কিন্তু টান পায় কেবল কিতাপর পাঠেরে নহয় পেটৰ ভোকে আৰু অধিক কঠোৰ মাতেৰে আমাক বেছি শিক্ষা দি যায় সময় সলনি হয় জীৱনৰ লগত আৰু জীৱন সলনি হয় সম্পৰ্কৰ লগত কিন্তু সম্পৰ্ক সলনি হয় আপোনজনৰ লগত কিছুমান আপোনজন সলনি হৈ যায় সময়ৰ লগত জীৱনত এই তিনিটা বস্তু কিন্তু কেতিয়াও সহজ নহয় এক নম্বৰ আপুনি যি সপোন দেখে দুই নম্বৰ আপুনি যি সফল হোৱাৰ কথা ভাবে তিনি নম্বৰ আপুনি আপোনাৰ ভৱিষ্যতক কেনেকৈ আগবঢ়াই নিব আপোনাৰ জীৱন বাটত নিজৰ জীৱনতকৈ যদি বেছি কাৰোবাক মৰম দিয়ে তেনেহ'লে তাৰ উপহাৰ হিচাপে আপুনি চকুৰ পানীৰ বাহিৰে আৰু আন একোৱেই নাপায় কোনেও কাৰোবাক পাহৰিব নিবিচাৰে কিন্তু সময় পাহৰাই পেলায় আৰু ঠিক তেনেকৈ কোনেও কাৰোবাক হেৰুৱাব নিবিচাৰে কিন্তু ভাগ্যই সেই সুখ কাহি লৈ যায় সদায় আমাৰ জীৱনত এনে এজন ব্যক্তিৰ প্ৰয়োজন যিয়ে কোনো স্বাৰ্থ নোহোৱাকৈ আপোনাক ভাল পাব আৰু প্ৰয়োজন নোহোৱাকৈ আপোনাক কিন্তু বিচাৰিব দেহৰ মৃত্যু হ'লে সকলোৱে কান্দে আৰু মনৰ মৃত্যু হ'লে কিন্তু নিজেই কান্দিব লাগে জীৱনত এনেকুৱা এজন মানুহ থকাটো বহুত বেছি প্ৰয়োজনীয় যাৰ কাষত জীৱনৰ সুখ দুখ হাঁহি কান্দোন ভাল পোৱাবোৰ শ্বেয়াৰ কৰিব পাৰি সকলোৱে কয় ভালপোৱা প্ৰকাশ কৰিলে অৱহেলা পোৱা যায় কিন্তু মই কওঁ সঠিক মানুহৰ লগত ভালপোৱা প্ৰকাশ কৰিলে সেই ভালপোৱা আৰু অধিক বৃদ্ধি পায় সুন্দৰ চেহেৰা নহয় সুন্দৰ চৰিত্ৰৱান কাৰোবাক জীৱনসংগী হিচাপে বাচি লওক অন্ততঃ সুখ নাপালেও তেওঁৰ পৰা কষ্ট অনুভৱ কেতিয়াও নকৰিব প্ৰত্যেকজন ব্যক্তিয়েই কিন্তু জীৱনত কষ্ট পোৱাটো বহুত বেছি প্ৰয়োজন কাৰণ কষ্ট পালেহে মানুহে নিজৰ জীৱনটোক সলাব পাৰে আপুনি যিমানেই বেছি আশা কৰিব আপুনি কিন্তু জীৱনত সিমানেই বেছি কষ্ট পাব এয়াই প্ৰকৃতিৰ নিয়ম সময় সলনি হ'বলৈ সময় লাগে কিন্তু মানুহ সলনি হ'বলৈ অলপো সময় নালাগে এই পৃথিৱীখনত জীয়াই থকাটো ইমান সহজ কথা নহয় কাৰণ আজিকালি এই পৃথিৱীৰ মানুহবোৰে বহুত স্বাৰ্থপ নিজৰ কথাবোৰহে ভাবে আনৰ কথা ভাবিবলৈ তেওঁলোকৰ অকণমানো সময় নাই কলা ছোৱালীজনীক সকলোৱে প্ৰশংসা কৰে কিন্তু কলা ছোৱালীজনীক কোনেও ঘৰৰ পত্নী বনাব নিবিচাৰে এইখনেই আমাৰ ভদ্ৰ সমাজ সত্যৰ পথত চলিলে কষ্ট হয় সঁচা কিন্তু তাত এটা সুবিধাও থাকে সেই পথেৰে যাবলৈ সকলোৱে কিন্তু সাহস নকৰে আর যী সকলে সাহস করে ভৱিষ্যতটো কিন্তু খুব সুন্দর হয় মানুষে যে কিনা এটা পায় বুঝি না পায় কিন্তু যেতিয়া হেৰুৱাই দিয়ে তেতিয়া বুজি উঠে মই হের কি আপনি কারো বারে বারে ক্ষমা করে দিয়াও আপনার ডর মনের পরিচয় কিন্তু আপুনি কাৰোবাক বারে বারে বিশ্বাস করা মূর্খরতার পরিচয় যিজনে ভুল করে ক্ষমা বিচার তেওঁ বহুত সাহসী যিজনে প্ৰতিশোধ নলয় ক্ষমা কৰি দিয়ে তেওঁ বহুত শক্তিশালী আৰু যিজনে সকলো পাহৰি যায় তেওঁ কিন্তু এই জীৱনত মহাসুখী আজি ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো সাহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনাৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটোক সলনি কৰিব পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীতে কৈ হ'ব নোৱাৰে হেভেন আইজ দে